চলে যে তার লগত আছে আজি মর্নিংত আমাৰ স্পেচাৰ এলা বিকেট প্ৰতিযোগিতা আমি এটা আৰু সেইমতে আমাৰ দুজন আমাৰ নাজানে যে সন্দেহ ব্যক্তি আমাৰ ইন ফ্ৰণ্ট অফ নিউ কমিউনিকেশ্যন ধৰা হৈছে। এজনৰ নাম হৈছে কি মহম্মদ শফিকুল ইছলাম আৰু এজন হৈছে কি শফিক দাস আৰু দুজনৰ পৰা আমাৰ খুব সুন্দৰ এটা চাবোন বক্স আৰু সন্দেহী হিৰোইন আৰু এক কাৰ্ড মানে কি এভেলেবল মানে কি ৰিকভাৰ কৰা হৈছে আৰু সেইখিনি অনুমান মূল্য প্ৰায় 5 crore হ'ব বজাৰ মূল্য তেওঁলোক বাছত আহিছে আৰু তেওঁলোকে মানে কি বাইক তেওঁলোকে টিপুৰা যোৱাৰ কথা আছিলে।